নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি বিদ্যালয় খোলাৰ আগে আগে স্কুলত চাফাই অভিযানৰ কাম কৰিছিলোঁ, সেয়েহে মই কিছু অংশ ভিডিঅ' হিচাপে ৰাখি থৈছিলোঁ। সেয়া মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ। নিশ্চয় আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা কৰিছোঁ। মানে পাগর থাকাই ভিডিও হিসাবে কিছু অংশ মই রাখি থৈ দিছিলো। আৰু ভিডিওটি মোৰ এইখিনি আছিল। আকৌ লগ পাম ন ভিডিঅ'লৈ। আজিলৈ বাই।